হাই ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো বহুদিন আগতে মই এটা ভিডিও দিছিলোঁ বিহুৰ, যোনে যোনে বিহু নাচি দে বা বিহু গাই দে বা বিহুৰ ফটো দে, তো বহুকেইজন দিছিলোঁ। কিন্তু কেইজন মানে কি কৰিছে, ডাইৰেক্ট বক্সত লগাই কিনে নাচিছে, কিন্তু সেইকেইটা মই দিব নোৱাৰিম কাৰণ চেনেলত কপিৰাইট লাগি যাব। আৰু কেইজন মানে গান গাই দিছে, ধুনীয়া হৈছে, মই সেইকেইটা দেখুৱাই দিম। তো ফাৰ্ষ্ট আপোনালোকে গানকেইটা চাই লওক। ও জানমণি জানমণি তুমি মৰমত, জানমণি জানমণি তুমি সপোনৰ, জানমণি জানমণি তুমি মৰমৰ, জানমণি জানমণি তুমি সপোনৰ। ও জানমণি গছে বনে সলালে পাত ফুলিলে নাহৰ, ও জানমণি পেপা ধুলে লগালে মাত বতৰ বগাগৰ, হাততে যে তোকা বোলাই আহিবি বিহুলে ওলাই, নচুৱাম তোক জানমণি তাকুৰি ঘূৰাদি ঘূৰাই ঘূৰাই, তাকুৰি ঘূৰাদি ঘূৰাই ঘূৰাই। ধৰো নধৰো কৈ তোমাৰ হাতত থৰি, তুমি নপৰিলে তোমাৰ প্ৰেমত পৰিম, নাচাবা দে নদৈ যদি পুৰি মৰিম, ক'ব নোৱাৰো তোমাক কিনো কৰো, বাচি বাচি তোমাকে বাচিম, হাজুতিতে যত নাই খাচিম, কবালতে সুমা তুয়াকি তোমাক খাচিম কাচিম, বুঝি পাবা ভুলিও নক, খুঁজি খুঁজি মরম নল, তুমি মরম দি থাকিবা ময়ানরে ন। তাহলে গান কেইটা চালে, এবাৰ মোৰ তাৰ ফটো এখন মানে আছিল, মই নামে আৰু সৰু পৰাই দিছে এইখন ফটোত লিখি দিছোঁ, সেই ফটো এখন চাই লওক। একদম শ্বৰ্ট টাইপ ভিডিঅ' বনাই দিছোঁ, তো সেইকেইটা ফটো এখন এবাৰ চাই লওক। একদম শর্ট টাইপকে এটা ভিডিও বনাই দিল, তো গান কেইটা গাওঁতেও একদম কংগ্ৰেচন মজা আছে, আৰু ফটো এখনো ধুনীয়া আছে। তো আৰু নেক্সট মানে ব্লগ আহি আছে লকডাউনৰ পিছত, তো যদি ভিডিঅ' ভাল লাগিল সকলোৱে কি কৰি দিব, লাইক কৰিব, চেনেল কৰিব, আৰু ছাবস্ক্রাইব কৰিব, ছাবস্ক্রাইব কৰি দিব, ছাবস্ক্রাইব লাগে। বাই বাই, জয় হিন্দ।